যাবলৈ এতিয়া সাজু হৈছে চৰকাৰ আৰু তাক লৈ সৰ্বত্ৰে এতিয়া প্ৰতিবাদ আমি দেখিবলৈ পাইছো কেনেকৈ মহানগৰীত যোৱা দুটা দিনত প্ৰত্যেকজন ৰাইজে প্ৰত্যেকটো সচেতন প্ৰত্যেকজন সচেতন নাগৰিকেই এই কথাটোক লৈ বিৰোধিতা কৰিছে আৰু এতিয়া বিভিন্ন তাৰকায়ে এতিয়া সেই কথাটোক লৈ প্ৰতিবাদ কৰিছে গুৱাহাটীৰ ঐতিহ্য ৰক্ষা কৰি উন্নয়ন কৰক বুলি বিভিন্নজনে দাবী উত্থাপন কৰিছে নমস্কাৰ মই প্ৰীতি প্ৰিয়দৰ্শিনী স্বাগতম জনাইছো নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ ইতিমধ্যে কৈছোৱে যে যিখন চৰকাৰে আচলতে উন্নয়নৰ নামত ঢাক ঢোল বজাই আছে ফ্লাইঅভাৰ উৰণীয়া সেতুৰ বনোৱাৰ এটা ৰেকৰ্ড ইতিমধ্যে তেওঁলোকে বনাইছে সেই উৰণীয়া সেতুৰ বাবে এতিয়া কাটি পেলাবলৈ ওলাইছে গুৱাহাটীৰ দীঘলীপুখুৰীৰ পাৰৰ সেই ধুনীয়া গছকেইজোপা যিকেইজোপাই হয়তো বছৰ বছৰ ধৰি আমাৰ মনত এক বিশেষ সুকীয়া স্থান লাভ কৰি আহিছে কাৰণ সেই গছকেইজোপাই কেৱল মাত্ৰ ছাঁ দিয়াই নহয় গৰমৰ দিনত যিদিনা খুব বেছি প্ৰখৰ ৰ'দ থাকে সেই গছকেইজোপাই আমাক কেৱল ছাঁ দিয়াই নহয় সেই গছকেইজোপাই আমাৰ মনত এক আৱেগৰ সৃষ্টি কৰিছে আৰু সেই আৱেগ আমি কেতিয়াও শেষ হৈ যাবলৈ দিব নোৱাৰোঁ তেনেবোৰ কথা বৰ্তমান মহানগৰীৰ প্ৰত্যেকজন সচেতন নাগৰিকৰ আৰু এতিয়া ওলাই আহিছে বিভিন্নজন তাৰকা পুৱাৰ ভাগত আমি দেখিছিলোঁ যে অংগৰাগ পাপন মহন্তই এটা ফেচবুক পষ্ট লিখিছিলে ইনষ্টাগ্ৰামতো তেওঁ পষ্ট কৰিছিলে তেওঁ লিখিছিলে যে উন্নয়নৰ নামত গছ কটাৰ বিৰোধিতা কৰিছিলে আৰু লিখিছিলে নতুনত্বৰ নামত যদি পুৰণিসমূহ নিঃশেষ কৰা হয় আমাৰ উন্নয়ন হ'ব ঠিকেই কিন্তু ইতিহাস বুলিবলৈ আমাৰ একো নাথাকিব আমি অংগৰাগ পাপন মহন্তৰ লগতে বিভিন্নজনে লিখিছে সেই পষ্টসমূহ আমি আপোনালোকক দেখুৱাম কোনে কি ক'লে সেয়া কথাও ক'ম কিন্তু পুৱাৰ ভাগত আমি দেখিছিলোঁ অংগৰাগ পাপন মহন্তই লিখিছিলে যে মই বিভিন্ন চহৰ ফুৰিবলৈ যাবলগীয়া হয় মোৰ কামৰ জৰিয়তে মই বিভিন্ন ঠাইলৈ যাওঁ বিভিন্ন দেশলৈ যাওঁ আৰু সেই দেশসমূহৰ যিসমূহ ঐতিহ্য সেই ঐতিহ্যক দেখি সেই ঐতিহ্যসমূহৰ চিহ্নবোৰ দেখি মোৰ ভাল লাগে মোৰ লগতে বিভিন্ন পৰ্যটকৰ সেই চহৰখনৰ প্ৰতি তেওঁলোক আকৃষ্ট হয় কিন্তু এনেকৈয়ে যদি নতুনক আদৰিবৰ বাবে প্ৰত্যেকটো পুৰণি বস্তু আমি নিঃশেষ কৰিবলৈ লওঁ তেনেহ'লে আমাৰ ঐতিহ্য আমাৰ ইতিহাস একো নাথাকিব চহৰখন হৈ পৰিব একেবাৰেই নতুন আৰু পুৰণি বস্তু বুলি ক'বলৈ পুৰণি সৌন্দৰ্য পুৰণি ইতিহাস বুলি ক'বলৈ আমাৰ ওচৰত আচলতে একোৱেই নাথাকিব আৰু তেনেবোৰ মন্তব্য কৰি তেওঁ বহুত দুখ প্ৰকাশ কৰিছিলে লিখিছিলে ৱাই কান্ট উই বিল্ড দ্য নিউ বাই ছেভিং দ্য অল্ড আমি কিহৰ বাবে নতুনক পুৰণিবোৰ ৰক্ষা কৰি আমি নতুনক আদৰিব কিয় নোৱাৰোঁ সেই কথাটো প্ৰশ্ন উত্থাপন কৰিছিলে অংগৰাগ পাপন মহন্তই আৰু লগতে লিখিছিলে যদি আমি অকণমান এই ডিজাইনটোৰ কথা যদি আমি পৰিকল্পনা কৰি লওঁ তেনেহ'লে হয়তো এই গছসমূহ নকটাকৈও আমি উন্নয়ন কৰিব পাৰিম আৰু তাৰপিছতে অংগৰাগ পাপন মহন্তৰ এই ফেচবুক পষ্টৰ পিছতে আমি দেখিলোঁ যে বিভিন্ন আৰু আন তাৰকায়ো এই সম্পৰ্ক তেওঁলোকে মত পোষণ কৰিছে আৰু সেয়া আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এই অনুৰাধা শৰ্মা পূজাৰীয়ে এটা পষ্ট কৰিছে যে গছবোৰ আমাৰ জ্যেষ্ঠ নাগৰিকৰ দৰে আমাৰ জীৱনৰ অম্লজান যোগান ধৰাৰ বাহিৰে একো নিবিচাৰে ইমান ডাঙৰ অভিযন্তাসকলে গছ হত্যা নকৰাকৈ নিৰ্মাণৰ নক্সা সলনি কৰিব নোৱাৰেনে গতিকে এটা খুবেই বেছি গুৰুত্বপূৰ্ণ কথা উত্থাপন কৰিছে সেই কথা তেওঁ লিখিছে অনুৰাধা শৰ্মা পূজাৰীয়ে লিখিছে যে গছবোৰ আমাৰ জ্যেষ্ঠ নাগৰিকৰ দৰে কাৰণ সেই গছকেইজোপাই বহুতকেইটা প্ৰজন্মৰ উত্থান পতন দেখিছে দেখিছে কোনে কেনেকৈ ক'ত কেনেকৈ আৰম্ভ কৰিছিলে কি হৈছে চহৰখনত প্ৰত্যেকটো কথা কিন্তু প্ৰজন্মৰ পিছত প্ৰজন্ম আহিলেও গ'লেও এই গছকেইজোপাই সাক্ষী হৈ আছে গুৱাহাটীত কি কি সাল সলনি হৈছে গুৱাহাটীত কি কি ঘটি গ'ল বিভিন্ন ইতিহাসৰ তেওঁলোক আচলতে সেই গছকেইজোপাই একমাত্ৰ সাক্ষী গতিকে কৈছে যে তেওঁলোক আমাৰ জ্যেষ্ঠ নাগৰিকৰ দৰে আমাৰ জীৱনৰ অম্লজান যোগান ধৰাৰ বাহিৰে একো নিবিচাৰে সেই গছকেইজোপাই আৰু ইমান ডাঙৰ অভিযন্তাসকলে কাৰণ বহুত ডাঙৰ ডাঙৰ ইঞ্জিনিয়াৰ ইয়াত জড়িত হৈ পৰে বহুত ডাঙৰ ডাঙৰ অভিযন্তা জড়িত হৈ পৰে গতিকে কিয় এই গছকেইজোপা নকটাকৈ কেনেকৈ এই উৰণীয়া সেতুখন বনাব পাৰি তাক লৈ কিয় এতিয়ালৈকে এটা সূত্ৰ উলিয়াব পৰা নাই কিহৰ বাবে ইমান প্ৰতিবাদৰ প্ৰয়োজন হৈছে যে এই গছকেইজোপা নকটাকৈ এই প্ৰত্যেকজন সচেতন নাগৰিকৰ যি সিদ্ধান্ত সেই সিদ্ধান্তক নুই নকৰাকৈ তেওঁলোকক শ্ৰদ্ধা জনাই তেওঁলোকৰ যি চিন্তা প্ৰত্যেকজন আচলতে জ্যেষ্ঠ নাগৰিক বুলি ক'লে ভুল হ'ব আমি দেখিছোঁ যে ছাত্ৰ ছাত্ৰীসকলে কটনৰ ছাত্ৰ সমাজ কালি ওলাই আহি গোটেই ৰাতিটো উৰেটো নিশা তেওঁলোকে তাত পহৰা দিছে এই গছকেইজোপা যাতে কোনেও কাটিব নোৱাৰে গতিকে কিমান আৱেগ থাকিব লাগিব এই গছকেইজোপাৰ লগত তাৰপিছতো কিন্তু এতিয়ালৈকে এটা সমাধান সূত্ৰ উলিয়াব পৰা নাই তৰালী শৰ্মাই এটা মন্তব্য আগবঢ়াইছে এই চহৰৰ নীৰৱ নিৰ্বিকাৰ নাগৰিক তেওঁলোক আপুনি মই নেদেখা প্ৰজন্মৰ ইতিবৃত্তত খুদিত তেওঁলোকৰ বুকুতে জ্যেষ্ঠজন
যিদৰে এটি পৰিয়ালৰ ধৰণী কিংবা সাহস তেওঁলোকো আমাৰ বাবে ঠিক একেই। কংক্ৰিট উন্নয়নৰ মাজতো তেওঁলোকৰ অস্তিত্বক কোনেও নোহোৱা কৰিব পৰা নাই আজিলৈ। ইমানবোৰ আমি দেখিছোঁ চহৰখন কেনেকৈ সলনি হৈ গৈছে। হয়তো আপুনি যদি গুৱাহাটী মহানগৰীৰ বাসিন্দা তেনেহ'লে আপুনি দেখিছে যে কেনেকৈ হঠাৎ চহৰখন সলনি হৈ যায়। এটা বছৰৰ ভিতৰতে চহৰখনে লৈ লৈ এটা নতুন ৰূপ, উন্নয়ন নোহোৱাকৈ সেয়া জানো সম্ভৱ যে ৰূপ সলনি হ'ব, কিন্তু সেই উন্নয়নত আমি সেই উন্নয়নৰ বাবে কিহৰ মূল্য দিব লাগিব তাক লৈ এটা প্ৰশ্ন উত্থাপন হৈছে। আৰু আমি দেখিছোঁ যে দৰালি শৰ্মাৰ দৰে বিশিষ্ট ব্যক্তিসকলে আহি ওলাই আহি এনেবোৰ কথা লিখিছে লিখিছে তেওঁলোক থাকিব লাগিব আপোনাৰ বাবে, মোৰ বাবে, আমাৰ বাবে, উন্নয়নৰ ধামখুমীয়াত এটি মুকলি উশাহৰ বাবে তেওঁলোক থাকিবই লাগিব। আমি দেখ যিমানেই বেছি ডাঙৰ হৈ নাযাওঁ, যিমানেই চহৰখন উন্নয়নৰ মুখে দিশে আগ নাবাঢ়ক কিয়, কিন্তু এই উশাহকণ নোলোৱাকৈ ক'ৰবাত জানো কিমান উন্নয়ন সম্ভৱ। আমি যদি জীয়াই থাকিব নোৱাৰোঁ, আমাৰ বাবে যদি অক্সিজেনৰ অভাৱ হয়, কাইলৈ যদি অক্সিজেন কিনিবলৈ আমি বাধ্য হওঁ, তেনে সেই সময়ত এই উন্নয়নৰ এই ফ্লাইঅভাৰখনৰ ওপৰত উঠিলেই জানো আমি উশাহ পাম, নাপাম নিশ্চয়। গতিকে বিভিন্নজনে এতিয়া মাতিছে। দীপলিনা ডেকাই পুৱাৰ ভাগত এটা মন্তব্য কৰিছিলে, দুষাৰিকৈ হ'লেও খুব তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে। সেতু নিৰ্মাণ কৰক, ধ্বংস নহয়, প্ৰাচীন গছবোৰ থাকক আমাৰ ভৱিষ্যতৰ মূল ৰূপে। কৈছোঁৱে যে এই গছবোৰ থাকিলেহে ক'ৰবাত যেনেকৈ অতীতৰ পৰা এতিয়া বৰ্তমানলৈকে তেওঁলোকে গোটেই কথাবোৰ দেখি আহিছে, একমাত্ৰ সাক্ষী হৈ আহিছে এই চহৰখনৰ সাল সলনিসমূহৰ, এই একমাত্ৰ সাক্ষী হৈ আহিছে কেনেকৈ এই আমি দেখিছোঁ যে গ্ল'বেল ৱাৰ্মিঙৰ বাবে কেনেকৈ তাপমাত্ৰা, গুৱাহাটীৰ তাপমাত্ৰা বা বতৰ সলনি কেনেকৈ হৈছে। আজি দিৱালী পাবলৈ হ'ল, দীপাৱলীৰ সময়তো কিন্তু ঠাণ্ডাৰ কোনো উমঘাম নাই, আগতে তেনেকুৱা নাছিলে। গতিকে কেনেধৰণে বতৰ সলনি হৈছে আমি দেখিছোঁ, কেনেকৈ তাপমাত্ৰা সলনি হৈছে চহৰখনৰ, সেই সকলোবোৰ কথা হয়তো দেখি গছ কেইজোপায়ো কান্দে। কিন্তু এই কান্দি থকা গছ কেইজোপাক এতিয়া কাটি পেলোৱা হ'ব বুলি যেতিয়াই কোৱা হ'ল, তাৰপিছতে সকলো তৎপৰ হৈছে। দেখিছিলোঁ যে কালি ৰাতিৰ ভাগত এডল ছাত্ৰ সমাজৰ কিছু লোকে ওলাই আহি উৰেতো ৰাতি সেই গছজোপাক পহৰা দিলে, ক'লে যে আমি এই গছজোপা কাটিবলৈ নিদিওঁ। কিমান বেছি আবেগ থাকিব লাগিব। আমি দেখিছোঁ যে জুবিন গাৰ্গে বিভিন্ন সময়ত গছৰ কথা কয়। চেপন বিহুত যেতিয়া জুবিন গাৰ্গ যায় তেতিয়া তাত তেওঁ কয় যে এই গছজোপা জুবিন গাৰ্গৰ নামত আছে, জুবিন গাৰ্গে সেই গছজোপা ৰুইছে, এই গছজোপাই ডাঙৰ হৈ এই জুবিন গাৰ্গৰ অস্তিত্বটো সেই গছজোপাই ধৰি ৰাখিব। তেনেবোৰ কথা বিভিন্ন সময়ত জুবিন গাৰ্গে কৈছে। আৰু আজি খুব একেবাৰে ক'বলৈ গ'লে তিনিটা শব্দত মাত্ৰ এটা মত ব্যক্ত কৰিছে জুবিন গাৰ্গে, আৰু ডাঙৰকৈ দীঘলীয়া মন্তব্য নিশ্চিতভাৱে মানুহে বিচাৰিছে, কিন্তু ক'ৰবাত মানুহবোৰ আজি আৱেগিক। সেই জুবিন গাৰ্গে লিখিছে গছ নাকাটিব নাপায়। গতিকে আমি দেখিছোঁ যে বিভিন্নজনে বিভিন্ন ধৰণে মন্তব্য আগবঢ়াইছে। তেওঁলোক ক'ৰবাত খুবেই বেছি দুঃখিত যে আজিৰ তাৰিখত এনে এটা উন্নয়নৰ ধামখুমীয়াত হেৰাই যাবলৈ ওলাইছে ঐতিহ্য ৰক্ষা কৰা এনেকেই কিছুমান গছ। আৰু এতিয়া প্ৰথম নহয় আচলতে, যেতিয়াই উন্নয়নৰ কথা ওলায় প্ৰথমে কিন্তু কেনেকৈ গছখিনি কাটিব পৰা যায় তাৰহে অংক কৰা হয়, কেনেকৈ গছকেইজোপা ৰাখি তাত উন্নয়ন কৰিব পৰা যায় তাৰ অংক কিয় কৰিব নোৱাৰে ইমানবোৰ ডাঙৰ ডাঙৰ ডিগ্ৰী লৈ থকা অভিযন্তাই, তাক লৈ এতিয়া তাৰকাসকলে বা সাধাৰণ সচেতন সমাজে এতিয়া প্ৰশ্ন উত্থাপন কৰিছে। কাৰণ ইমানবোৰ ডাঙৰ ডাঙৰ চহৰত ডাঙৰ ডাঙৰ গছেৰে ভৰি অৰণ্য এখন হৈ থকাৰ মাজেৰে কিন্তু উন্নয়ন দেখিবলৈ পোৱা যায়। সেইবোৰ চহৰত যেনেধৰণে উন্নয়ন আগবাঢ়িছে তেনেকৈ গুৱাহাটী মহানগৰীত উন্নয়ন হ'ব নোৱাৰেনে? কিন্তু আমি দেখিছিলোঁ যে পুৱাৰ ভাগত যেতিয়া ইজনৰ পিছত সিজন তাৰকাই মত প্ৰকাশ কৰিবলৈ ধৰিলে, যেতিয়া দেখা পোৱা গ'ল যে যোৱা দুটা দিনত সাংঘাতিক ধৰণে স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহিলে ৰাজপথলৈ সেই গছকেইজোপাৰ আৱেগক লৈ, তেতিয়াই কিন্তু হিমন্ত বিশ্ব শৰ্মাই, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা কথা ক'লে। ৰাতিপুৱাৰ সময়ত তেওঁ এটা মন্তব্য আগবঢ়ালে যে আই ৱান্ট টু এচিয়'ৰ ইউ দেট দ্য গভৰ্ণমেণ্ট ইজ ডিপলি কমিটেড টু প্ৰিজাৰ্ভিং আৱাৰ চিটিজ হেৰিটেজ এণ্ড এনভাইৰনমেণ্ট ৱাইল এডভান্সিং ইনফ্ৰাষ্ট্ৰাকচাৰ। তেওঁ কৈছে যে আমি এই কথাটো খেয়াল ৰাখিছোঁ যে উন্নয়নৰ বাবে আমি এনেধৰণে এনভাইৰনমেণ্ট বা বাতাৱৰণ নষ্ট কৰিব পৰাকৈ যাতে প্ৰকৃতি ধ্বংসলীলাত আমি নামিবলগীয়া নহয় তাৰ প্ৰতি আমি লক্ষ্য ৰাখিছোঁ। ইন কনষ্ট্ৰাক্টিং দ্য ফ্লাইঅভাৰ ফ্ৰম দীঘলীপুখুৰী টু নুনমাটি উই আৰ চিনচিয়াৰলি ৱৰ্কিং টু প্ৰটেক্ট দ্য অল্ড ট্ৰিজ ইন দ্য এৰিয়া। কৈছে যে আমি সেই গছসমূহক ৰক্ষা কৰি তাৰ সেই উৰণীয়া সেতুখন নিৰ্মাণ কৰিবলৈ চেষ্টা কৰিছোঁ, কিন্তু মুখ্যমন্ত্ৰী এজনে যদি নোৱাৰে তেনেহ'লে কোনে পাৰিব? এতিয়া তাক লৈও সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে যে আমি চেষ্টা কৰিছোঁ বা এই চেষ্টাটোত কি কি সোমাই আছে, অভিযন্তাসকলৰ সৈতে কেনেধৰণে তেওঁলোকে আলোচনাত বহিছে, কি কি কথা আলোচনা হয় তাৰ পৰা কি ওলাই আহিছে। কাৰণ আমি দেখিছিলোঁ যে যেতিয়া
নেহেরু পার্কখনৰ ভিতৰত উন্নয়নৰ কাম কৰা হৈছিল যেতিয়া নেহেরু পার্কৰ সন্মুখৰ হে কটনৰ বিপৰীতে ঠকা এজোপা ডাঙৰ গছ যত আপুনি হয়তো আপুনি মই হয়তো জানো নিশ্চিতভাৱে যদি আপুনি কটনৰ লগত কেতিয়াবা সংযোজিত হৈছিল তাত যদি আপুনি কোনোবা ধৰ কিবা নহয় কিবা এটা ধৰণে কটনৰ ফালে গৈছিল দেখিছে আপুনি যে বছৰ বছৰ ধৰি সেই গছজোপা আছিল কিন্তু সেই গছজোপা কাটিবৰ বাবে চেষ্টা চলাইছিল তাৰপিছত ছাত্ৰ সমাজে আহি সেই গছজোপা ৰখি দিলে পহৰা দিলে নেহেরু পার্কৰ ভিতৰত গছসমূহ কাটি নেপেলাবলৈ কলে আৰু তেতিয়াই দেখা পোৱা গ'ল যে সেই প্ৰতিবাদৰ পিছত কিন্তু গছ কেজোপা ৰাখিও নেহেরু পার্ক আকৌ পুনৰ তেওঁলোকে ধুনীয়াকৈ বনালে সেইখিনি আকৌ নতুনকৈ বনোৱা হ'ল এটা নতুন ৰূপ দিয়া হ'ল তেতিয়া কেনেকৈ পাৰিলে ইমানবোৰ প্ৰতিবাদৰ যে প্ৰয়োজন হয় প্ৰতিবাদবোৰ নকৰাকৈ গছবোৰ ৰক্ষা কৰি উন্নয়ন কৰিব কিয় নোৱাৰি সেই কথাক লৈ আজি প্ৰত্যেকজন সচেতন সমাজৰ লোকে প্ৰশ্ন উত্থাপন কৰিছে ইজনৰ পিছত সিজন তাৰকাই প্ৰশ্ন উত্থাপন কৰিছে যে যিমানবোৰ চহৰলৈ গৈছোঁ য'ত য'ত আমি দেখিছোঁ যে উন্নয়ন কোনো পধ্যেই অসমতকৈ কম অন্তত নহয় গতিকে সেই ডাঙৰ ডাঙৰ চহৰবিলাকত যদি গছবোৰ নাকাটি উন্নয়ন কৰিব পাৰে তেনেহ'লে অসমত বা গুৱাহাটীত কিয় নোৱাৰে আৰু পাপন অংগৰাগ পাপন মহন্তই খুব স্পষ্টকৈ এটা কথা কৈছে যে আমাৰ যদি আমি যদি পুৰণি ইতিহাসৰ লগত জড়িত ঘৰবোৰ ভাঙি পেলাওঁ আমি যদি পুৰণি ইতিহাসৰ লগত জড়িত গছবোৰ কাটি পেলাওঁ তেনেহ'লে ইতিহাসৰ কথা ক'ব কোনে চহৰখনত কি থাকিব পুৰণি যাক চাবৰ বাবে পৰ্যটক আহিব কাৰণ নতুন নতুন ফ্লাইঅভাৰখন চাবলৈ হয়তো পৰ্যটক এজন নাহিব গতিকে গুৱাহাটীখন চাবলৈ আহিবৰ বাবে ঐতিহ্যৰ প্ৰয়োজন হ'ব আৰু এই ঐতিহাসিক কথাবোৰ এই ঐতিহাসিক গছবোৰ এই ঐতিহাসিক স্থানবোৰ যদি আমি ভালদৰে ৰাখিব নোৱাৰোঁ তেনেহ'লে আমি একেবাৰে এখন নতুন চহৰলৈ ৰূপান্তৰিত হ'ম আৰু সেই কথা কেতিয়াও এজন বাহিৰৰ পৰা অহা লোকে তাক লৈ কেতিয়াও তেওঁলোকে উৎকণ্ঠাত নাথাকিব বা অসমৰ প্ৰতি তেওঁলোকৰ উৎকণ্ঠা একেবাৰে কমি যাব কাৰণ গুৱাহাটীত আমাৰ চাবলগীয়াকৈ ঐতিহ্যৰ লগত জড়িত একোৱেই কথা নাথাকিব আমি দেখিলোঁ তৰালি শৰ্মাই হওক বা অনুৰাধা শৰ্মা পূজাৰী হওক কেনেধৰণে তেওঁলোকে স্পষ্ট কৰিছে যে তেওঁলোক এই গছকেইজোপা অসমৰ বা প্ৰত্যেক ঠাইত য'ত গছ আছে গছবোৰ আচলতে আমাৰ অভিভাৱকৰ দৰে তেওঁলোকে সকলো বস্তু দেখিছে চহৰখনত হোৱা পৰিৱৰ্তনসমূহ দেখিছে মানুহবোৰৰ মনবোৰ দেখিছে বহুত ধ্বংসলীলা দেখিছে বহুত উন্নয়ন দেখিছে তাৰপিছতো তেওঁলোকে প্ৰকৃতিৰ প্ৰত্যেকটো দুৰ্যোগক প্ৰত্যাহ্বান জনাই থিয় হৈ আছে য'ত আছিলে ত'তেই অটল অলৰ অচৰ হৈ তাতেই থিয় হৈ আছে তেওঁলোক প্ৰতিজ্ঞাবদ্ধ যে মানৱ সমাজক তেওঁলোকে উপকৃত কৰিব অলপ ৰ'দ অলপ প্ৰখৰ ৰ'দৰ পৰা কেনেকৈ মানুহক ৰক্ষা কৰিব পাৰি তাৰ বাবে প্ৰত্যেকটো দুৰ্যোগ সহ্য কৰি সেই গছকেইজোপা ৰৈ থাকে গতিকে সেই গছকেইজোপা নকটাকৈ কেনেকৈ উন্নয়ন কৰিব পাৰি তাক লৈ চৰকাৰখনে মন মেলক সেই তাক লৈ তেওঁলোকে মত পোষণ কৰক আলোচনা কৰক আৰু এটা নিশ্চিতভাৱে এটা সমাধান সূত্ৰ ওলাওক যে গছো থাকক উন্নয়নো হওক এনেকৈ গছ কাটি উন্নয়ন কৰাটো কেতিয়াও মানি ল'ব পৰা নহয় বুলি এতিয়া জুবিন গাৰ্গ পাপন অংগৰাগ পাপন মহন্ত দীপলীনা আমি দেখিছোঁ ৰীমা দাস তাৰ লগতে অনুৰাধা শৰ্মা পূজাৰী আৰু দেখিলোঁ যে আমি বিভিন্নজনে তাত মন্তব্য প্ৰকাশ কৰিছে অনুৰাধা শৰ্মা পূজাৰীৰ লগতে আমি দেখিলোঁ তৰালি শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে গতিকে প্ৰত্যেকজনে কিন্তু প্ৰত্যেকজন সচেতন লোকে এতিয়া এই কথাক লৈ মাত মাতিছে আৰু কোনো পধ্যেই গছ কাটি ঐতিহ্য ৰক্ষা কৰা ঐতিহ্যৰ যিসমূহ প্ৰতীক সেই ঐতিহ্যৰ প্ৰতীক গছসমূহক কাটি গছবোৰ কাটি উন্নয়নৰ ধামখুমীয়াত হেৰাই যাবলৈ দিয়া নহ'ব আৰু উন্নয়ন যদি হয় তেনেহ'লে এই গছবোৰ ৰক্ষা কৰি হওক নহ'লে গছবোৰ কাটি তাৰ মূল্যত আমাক উন্নয়ন নেলাগে বুলিও বিভিন্নজনে কালিৰ দিনটোত প্ৰতিবাদ কৰা আৰু আজিৰ দিনটোতো ৰাতিপুৱাৰে পৰা পুৱাৰ ভাগৰে পৰা প্ৰতিবাদ কৰা আমি দেখিছোঁ গতিকে চৰকাৰখনে কি সূত্ৰ উলিয়াই হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যেনেকৈ মন্তব্য দাঙি ধৰিছে যে আমি গছবোৰ নকটাকৈ কেনেকৈ উন্নয়ন কৰিব পাৰোঁ তাৰ প্ৰতি লক্ষ্য ৰাখিছোঁ বুলি কোৱা সেই মন্তব্যটো কিমান দূৰলৈকে গ্ৰহণযোগ্য হ'ব কিমান দূৰলৈকে সেই কথা ৰজে সেই আমি দেখিম অভিযন্তাই কি কয় অভিযন্তাসকলে কেনেকৈ এই গছসমূহ নকটাকৈ তাত সেই উৰণীয়া সেতুখন বনায় সেয়া কিন্তু অনাগত সময়ত লক্ষণীয় হ'ব নহ'লে এই প্ৰতিবাদ তীব্ৰতৰ হ'ব যদি গছ কাটিবলৈ লোৱা হয় তেনেহ'লে ছাত্ৰ সমাজে দিনে ৰাতিয়ে তাত পহৰা দি সেই গছজোপাৰ তলতে বহি থাকিব বুলি ইতিমধ্যে হুংকাৰ দিছে কটনৰ ছাত্ৰ সমাজে তাৰ লগতে সন্দিকৈ কলেজৰ ছাত্ৰ সমাজেও আমি দেখিছোঁ ছাত্ৰী সমাজেও ওলাই আহিছে এই প্ৰতিবাদ কৰিছে গতিকে প্ৰত্যেকখন মহাবিদ্যালয় প্ৰত্যেকখন গুৱাহাটী নগৰৰ মহানগৰীৰ প্ৰত্যেকখন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে ওলাই আহিছে প্ৰত্যেকটো ৰাজনৈতিক দল সংগঠনৰ মানুহ ওলাই আহিছে প্ৰত্যেকজন ৰাজনৈতিকভাৱে সচেতন লোক ওলাই আহিছে সামাজিকভাৱে সচেতন লোক ওলাই আহিছে প্ৰকৃতিপ্ৰেমী ওলাই আহিছে মুঠৰ ওপৰত আমি দেখিছোঁ বিগত দুটা দিন ধৰি গুৱাহাটীত মাত্ৰ এটাই কথা উন্নয়নৰ নামত আমি ইমান ডাঙৰ মূল্য দিব নোৱাৰোঁ গছ নকাটাকৈ উন্নয়ন যদি কৰিব নোৱাৰে তেনেহ'লে নালাগে ধন্যবাদ।